যমুনামুখ বিন্নাকান্দি উন্নয়ন খণ্ডত এম জি এনরেগা আঁচনিৰ কামৰ প্ৰযুক্তিগত মঞ্জুৰিৰ বাবে উৎকোচৰ মুক্ত বেহা। এন এছ ইউ আই কৰ্মী আলতাফ হুছেইনে আমবাৰী পঞ্চায়তৰ এজন কংগ্ৰেছৰ নেতাৰ বিৰুদ্ধে উত্থাপন কৰিছে এই গুৰুতৰ অভিযোগ। আলতাফ হুছেইনে উত্থাপন কৰা অভিযোগ মতে কাম আবণ্টনৰ নামত কংগ্ৰেছ নেতা তথা আমবাৰী ৱাৰ্ড মেম্বাৰৰ নমিনি আজমল হক বৰভূঞাই তেওঁৰ পৰা লৈছে 50,000 টকা। এন এছ ইউ আই কৰ্মীগৰাকীয়ে দাবী কৰা মতে তেওঁৰ ওচৰত আছে এই সন্দৰ্ভত বহু তথ্য। আমবাৰী মণ্ডল কংগ্ৰেছৰ সহকাৰী সম্পাদক আজমল হক বৰভূঞাই টকা লেনদেন কৰা ভিডিঅ' ভাইৰেল হৈ পৰিছে সামাজিক মাধ্যমত। টকা লেনদেনৰ ভিডিঅ' সামাজিক মাধ্যমত ভাইৰেল হোৱাৰ পিছতেই বিন্নাকান্দি ব্লক কংগ্ৰেছ কমিটিৰ সভাপতি আব্দুল হান্নানে দলৰ পৰা বহিষ্কাৰ কৰিছে আজমলক। দলৰ পৰা বহিষ্কাৰ কৰাৰ পিছতেই আজমলে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কয় যে মই কংগ্ৰেছৰ পৰা অন্য দললৈ যোৱাৰ পৰিকল্পনা কৰাত মোৰ বিৰুদ্ধে ষড়যন্ত্ৰ চলিছে। মই কোনো কামৰ বাবে টকা লোৱা নাই। অভিযোগকাৰী আমাৰ পঞ্চায়তৰ বাসিন্দাও নহয় বুলি কৈ আদালতৰ দ্বাৰস্থ হোৱাৰ হুংকাৰ প্ৰদান কৰে আজমলে। এতিয়া প্ৰশ্ন হয়, এন এছ ইউ আই কৰ্মীয়ে কংগ্ৰেছৰ নেতাক এনৰেগাৰ কামৰ বাবে কিয় উৎকোচ দিবলগীয়া হ'ল? সেয়া এক ডাঙৰ প্ৰশ্ন। কৰ্তৃপক্ষৰ সঠিক তদন্তৰ পিছত সমগ্ৰ ঘটনাৰ আঁৰৰ ৰহস্য পৰিষ্কাৰ হৈ পৰিব। কোনো 50,000 টকা কোনো লেনদেন হোৱা নাই। মই 4-5,000 টকা এটা লেনদেন হৈছে মোৰ ঘৰত। মই ৱাৰ্ড মেম্বাৰৰ নমিনি, বেলেগ কামৰ হ'ব পাৰে। ইয়াৰ পৰা মোৰ 4-5 জন বহি আছে ইয়াত। এই ইয়াৰ পৰা কোনোবা যদি এই তেওঁ মানে ভিডিঅ'টো কৰে, তেওঁৰ হাতত যদি পঠোৱাই দিয়ে, কংগ্ৰেছৰ 2জন মানুহে কৰিছে এই কামখিনি। কংগ্ৰেছৰ 2জন মানুহে কৰিছে। তেওঁ শুনা পাইছে 4-5 দিনৰ পৰা মই ইউডিএফলৈ বা বিজেপিলৈ যোৱাৰ মানে কুচকাৱা চলি আছে, সেইকাৰণে এইখিনি কৰিছে। মই কোনো পইচা লোৱা নাই, মই কোনো TSRৰ কোনো পইচা লোৱা নাই, কোনো আত্মসাত কৰা নাই, PMYৰ কোনো পইচা লোৱা নাই। মইতো এজন প্ৰেচিডেণ্ট নহয়, মই এজন ৱাৰ্ড মেম্বাৰ নমিনি। মই কিয় পইচা ল'ম? তেওঁ কিয় মই বৰাবলীত কাম দিম? মই কিয় মুৰাদাৰ কাম দিম? মই কিবা ব্লেক অফিচাৰ হওঁ নেকি? এইটো আপোনালোকে চিন্তা কৰক। ৰাইজ যিবিলাক শুনি আছে, আপোনালোকে মোৰ আমবাৰী মানুহবিলাকে শুনি আছে, আপোনালোকে অলপ চিন্তা কৰক কথাখিনিৰ ওপৰত। নিলম্বন কৰিছে পঞ্চায়তৰ যে মণ্ডল কংগ্ৰেছৰ 2জন সদস্য আছে, মণ্ডল কংগ্ৰেছৰ সভাপতি বা যুৱ কংগ্ৰেছৰ সভাপতি 2জন আছে, এই 2জনতো মোৰ ওচৰত যোৱাই নাই, তত্ত্ব অনাই নাই, হঠাৎ কৰি যে মোক কংগ্ৰেছৰ পৰা নিলম্বিত কৰিছে। মই কথাখিনিতো আচৰিত হ'লোঁ, কিহৰ কাৰণে মোক নিলম্বিত কৰিছে? ব্লক কংগ্ৰেছৰ যিজন সভাপতি আছে, এইজনতো কমচে কম মোক ফোন এটা কৰিব লাগিছিল, বা ৰেহানুদ্দিন চাহাবে মোক এটা ফোন কৰিব লাগিছিল। এইটো কংগ্ৰেছৰ জলতন্ত্ৰ কৰিছে, কংগ্ৰেছেই কৰিছে এইবিলাক। এই আম্বাৰী 2জনে কংগ্ৰেছ কৰি আছে, এই 2জনৰ পকেটতো কংগ্ৰেছ। মই কংগ্ৰেছৰ বেয়া পাইছোঁ, মই বেলেগ দলত জইন কৰাৰ কাৰণে কুচকাৱা চলি আছে, সেইকাৰণে জলন্ত কৰিছে। পইচা ল'লে কংগ্ৰেছৰ 2জন লৈছে, তেওঁ ডাঙৰ লিডাৰ কংগ্ৰেছৰ আম্বাৰীৰ। মই এজন সৰু মানুহ, যিজনে অভিযোগ কৰিছে তেওঁৰ ঘৰ হ'ল মূলাধাৰ জিপিত, মোৰ আম্বাৰীটো নহয়। আৰু এজনে কৰিছে বৰবালিত। চিন্তা কৰক আপোনালোকে ৰাইজ, মোৰ আম্বাৰী ৰাইজ, আপোনালোকে চিন্তা কৰক কথাখিনি। যদি মই পইচা লৈছোঁ, তেওঁৰ তত্ত্ব কি আছে? মই সৰু এটা ভিডিঅ', 7 ছেকেণ্ডৰ এটা ভিডিঅ' আছে, এই ভিডিঅ'টো আপোনালোকে চাওক। 4-5 হাজাৰ টকাৰ এটা লেনদেন, 4-5 হাজাৰ টকাৰ এটা লেনদেন। মই 4-5 জনমান বহি আছিলোঁ, কিবা বেলেগ কামৰ পইচা হ'ব পাৰে। তেওঁ 50,000 টকা অভিযোগ কৰিছে। মই আইনৰ দ্বাৰাখাস্ত ল'ম, মান সন্মানৰ মোৰ কথা আছে, মই মানহানিৰ কেছ কৰিম। প্ৰায় আজিৰ পৰা 2 বছৰ আগত আম্বাৰী কাটলম্বৰ ৱাৰ্ডৰ ৱাৰ্ড মেম্বাৰৰ নমিনি আজমলকে মোৰ পৰা 50,000 টকা নিছে ৰাস্তাৰ কিবা কাম দিয়াৰ TSRৰ বাবদ। আৰু এতিয়ালৈকে মোৰ কোনো কামো দিয়া নাই, মোৰ টকাখিনি ৰিটাৰ্ণ কৰা নাই। মোৰ হাতত বিভিন্ন ধৰণৰ ৰেকৰ্ড আছে, ভিডিঅ' আছে, প্ৰুফ আছে যে মোৰ পৰা টকা নিছে। আৰু মই টকা খুজিলে মোক ভাবুকি দিয়ে। মই নিৰুপায় হৈ বিন্নাকান্দি ব্লক কংগ্ৰেছৰ সভাপতিৰ আৰু বিষয়ববীয়াসকলক মই এই বিষয়ে অৱগত কৰাইছোঁ যে এইটো বিষয়ে অলপ তদন্ত কৰি দিয়ে, আৰু তেওঁলোকে যদি নিদিয়ে মই আইনৰ ওচৰ চাপিম। আৰু আপোনালোকৰ মিডিয়াৰ জৰিয়তে মই এইটো অৱগত কৰিব বিচাৰিছোঁ যে আপোনালোকে এইটো মোৰ এই বিষয়টো চাই দিয়ে। আৰু মোৰ পৰাও নিছে, আৰু তাৰপিছত মই গম পাইছোঁ এনেকুৱা আৰু বহুতৰ পৰা এই তেওঁ কাম দিয়াৰ বাবদ বা কিবা গড় দিব গড়ৰ বাবদ বহুতো টকা নিছে আৰু বিভিন্ন ধৰণৰ দুৰ্নীতি কৰি আছে, আৰু সেইটো আপোনালোকে অলপ চাই দিয়ে যেন। খোজাৰ পৰা হেলাল আহমেদৰ ৰিপৰ্ট, অসম টুডে'।